তো হাফ সাপ আছে নহয় তেও যে সিও লাগিছে মই বলে হাফে ধুই দিলে নেকি মোৰ কি হল কি বোলে চেঞ্জাল নিলে চেঞ্জাল নিলে হোৱা তাক দৌমা দেখিছো মই লগত পিছে পিছে খেলি শু শু ঘৰ ঘৰ আমি কৰোঁতে সি একদম দৌৰি আহি এইখন বাহিৰত উঠি দেখিছো কিমান মান ডাঙৰ ল'ৰাটো ল'ৰাটো ডাঙৰ মেচিয়ৰ বেল চেণ্ডেল কিমান হেৰি আছে চেণ্ডেলৰ পৰা চেভ অফ 50,000 কালি নটা বজাত আমি ঘৰলৈ গৈছোঁ ঘৰলৈ গৈ পিনি চিধাই অলপমান চিধাই টানিটো চব এই ঘৰ পাবলৈ অকণমান 10 নম্বৰ বাকী আছে আৰু তাৰপৰা গৈ পিনি এনেকৈ দেখিছোঁ তেতিয়া মানুহ এটা এইখিনিতে ৰৈ আছে ৰৈ পিনি চিধা কৰাৰ লগে লগে ধৰিছে ডিঙিতে ধৰি পিনি সেইটো গৈ দিছে চেণ্ডেল টানি অঁ কেইজন আছিলে তেওঁ তেওঁলোকৰ দুজন আছে এজন বাইকত আছিলে এইখিনিতে কৰা আছে তাৰপৰা সি গৈছে খোজকাঢ়ি মই ফুৰছোঁ বুলি কৈ কৈ খেদি দিলোঁ দুমাহ পিছত এজন মানে বাইকত আহি ছাইডত ৰৈ আছে সেইজনে আকৌ ব্ৰেক কৰি গৈছে ব্ৰেক কৰি আকৌ এজন ছাইডে ৰাইট হেণ্ড ছাইডে খোজকাঢ়ি আহি মানে সেনেকৈ আগু হেৰি কৰা নাই মই থৈ মানে নেক্সট মানুহক সোমাব বুলি ভাবিলোঁ মই ভামোতে মোৰ টানি লৈ গৈছে গলত আপুনি দুখ পাইছে নেকি তাৰপিছত চিঞৰবাখৰ লগাইছে আপুনি চিঞৰিলোঁ আমি দুইজনে এক্টো আছিলে নহয় দুইজনে চিঞৰবাখৰ কৰিলোঁ ওচৰবিলাক ওলালে ক'ত আৰু বাইকখনত গুচি গৈছে নেকি বাইকখন ৰাখি থৈছিলে এখন জোৰত গ'ল বাইকখন তেওঁ নহয় দুজন আহিছে চাগে এজনে মানে খোজকাঢ়ি গৈ মানে কামটো কৰিছে বাকীজন বাইকত গুচি গৈছে জোৰে চলাই গুচি গৈছে বাইকখন নাই নিজে চলোৱা নাই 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 পিছত আৰু উঠাৰ পিছত জোৰে চলাই লৈ গুচি গ'ল নিজে নহয় ৰাখি যিজনে ৰাখি থৈছিলে সেইজনৰ লগত গুচি চাগে কিমানমান আছিল চেণ্ডেলত আপোনাৰ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ